হাই ফ্ৰেণ্ডছ মই লোহিত মই ইউটিউব চেনেল নেচাৰ এণ্ড গাৰ্ডেনিঙত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ চাইছে এইটো হৈছে জাইবেৰা এইবিলাক মোৰ জাৰবল প্লেণ্টছ অৰ্কিড গাৰ্ডেনৰ লগে লগে অকণমান বেলেগ ফুলৰ ফালেও মাজে মাজে চাওঁ বাস কৰোঁ চাওক এয়া বহুতেই এইবিলাক টিচু কলচাৰ প্লেণ্ট হয় বহুত বহুতে টিছু কলচাৰ প্লেণ্ট মৰি যায় বুলি কোৱা শুনি থাকোঁ কিন্তু টিছু কলচাৰ প্লেণ্ট আপোনালোকে ৰুব কেনেকৈ সেই বিষয়ে কওঁ বা যত্ন কেনেকৈ ল'ব মই এটাই অসুবিধা মই এতিয়া ৰিপৰ্টিং কৰি দেখুৱাব নোৱাৰোঁ কাৰণ মোৰ কেমেৰামেন নোহোৱা হ'ল বা ভিডিঅ'গ্ৰাফাৰ নোহোৱা হ'ল এতিয়া এটা কেমেৰা ষ্টেণ্ড আনিব লাগিব আৰু সময়ো নাপাওঁ যিহেতু তথাপি সময় উলিয়াই আপোনালোকক ক'বলৈ চেষ্টা কৰিছোঁ চাওক কলি আছে আৰু সৰু সৰু এইবিলাক আৰু আছে তলত এইবিলাক ফুল চল এইবিলাক এতিয়া কাটি দিব লাগে ইয়াৰ গুৰিতে কাটি দিব লাগে আমাদের সাথে এক্সট্রা সিঁতে খাদ্য লই থাকে ই আপনাদের রুব কেন সেই বিষয়ে কম প্রথম প্রথমে যা এই আপনাদের প্রথম হয়েছে আপনার পট সিলেকশন এইটো তো মই দেখাই দিছো ফুটা কই দিছো যাতে পানি তো বাহির হই যাব পারে তার পিছত আপনাদের ইয়াত পটর ফুটা বিলাকত জিকনো নাৰিক চৰি তালিৰ টুকুৰা ইটা টুকুৰা বা শিল সৰু সৰু শিল সেইবিলাক দি বন্ধ কৰি দিব পাৰে বা কাপোৰেৰে বন্ধ কৰি দিব পাৰে যাতে পানীটো ওলাই যায় মাটি ওলাই যাব নোৱাৰে বা তাত প্ৰটিন মিডিয়া ওলাই যাব নোৱাৰে তাৰপিছত আপোনালোকে প্ৰটিন মিডিয়াটো এনেধৰণে বনাব তাত ফৰ্টি ফাইভ ফৰ্টি ফাইভ পাৰ্চেণ্ট কক'পিট ফৰ্টি পাৰ্চেণ্ট ফাৰ্মি কম্প'ষ্ট বা গোবৰ সাৰ বা জি কম্প'ষ্ট দিয়ে আৰু তাত আপোনালোকে কি দিব পাৰে বালি টেন পাৰ্চেণ্ট যাতে মাটিত মাটিৰ পানী জমা হৈ থাকিব নোৱাৰে বা প্ৰতিমা পানী জমা হৈ দিব নোৱাৰে মই ইয়াত অকণমানো মাটি দিয়া নাই অকল গোবৰ সাৰ ফাৰ্মি কম্প'ষ্ট আৰু চৰি গৰ সাৰ ককপিট আৰু বালি দিছোঁ আৰু আপোনালোকে ইয়াত যদি ফাৰ্টিলাইজাৰৰ কথা হয় ফাৰ্টিলাইজাৰ আপোনালোকে যদি অৰ্গেনিক দিব বিচাৰে তেতিয়াহ'লে আপোনালোকে বন মিল দিব পাৰে বা হনডাষ্ট আৰু নহ'লে আপোনালোকে ইয়াত দিব পাৰে কেমিকেল হ'লে ডি এ পি আৰু ছুপাৰ ফাষ্ট এক চামুচ ইয়াৰ লগত মিল আমি হ'লে দি দিলে হ'ল আৰু প্ৰতি সপ্তাহত আপোনালোকে যদি ভালকৈ ফুল পাব বিচাৰে তেতিয়াহ'লে প্ৰতি সপ্তাহত বা দহ দিনৰ মূৰে মূৰে আপোনালোকে এক চামুচ ওৱান স্পুন বা ডি এ পি নহ'লে চুপাৰ ফচফেট বা ডি এ পি আৰু ছুপাৰ ফফেট মিক্স কৰি দিব পাৰে ইয়াক ফুল ফুলটো বহুত বেছি ফচফেটৰ প্ৰয়োজন হয় ডি এ পি দিলে এটা লাভ হয় কি ইয়াৰ যিটো ডি এ পিত নাইট্ৰজেন থাকে ডায়ুমিনিয়াম ফচফেট বুলি কোৱা হয় ডি এ পিৰ গতিকে তেনেকৈ কৰিলে হৈ গ'ল আৰু নহ'লে পানীত ডিজলভ কৰি ইয়াত ঢালি দিব পাৰে আৰু আপোনালোকে ইয়াক ৱাটাৰিং কেনেকৈ কৰিব সেই বিষয়ে কওঁ আপোনালোকে ৱাটাৰিং কৰিলে একেবাৰে ৰাতিপুৱা কৰিব আৰু নহ'লে আবেলি আৰু ইয়াত এটা চাব যদি ইয়াৰ আৰু এটা কথা মই কোৱা হোৱা নাই চৰি আপোনালোকে যেতিয়া ৰুব তেতিয়া এই ইয়াৰ কিটো চাব একেবাৰে যাতে আপোনালোকে এই পাটৰ ক্ৰাউনলৈকে ঢাকি নিদিয়ে ইমানলৈকে তাৰ অকল শিপাবিলাকেহে ভিতৰত থাকে বাকী এইকেইটা যাতে তাৰ পাটৰ ক্ৰাউনবিলাক ওপৰত ওলাই থাকে নহ'লে গেলি যাব পাৰে বা নষ্ট হৈ যাব পাৰে তেতিয়া ধুনীয়াকৈ হৈ থাকিব মোৰ যেনেকৈ হৈ আছে তাৰপিছত আপোনালোকে পানী পানী দিব পানী এনেকৈ দিব যাতে ইয়াত এইটো ডাব ভৰ্তিকৈ পানী দিব যেতিয়ালৈকে তাৰ ফুটাইদি পানী নোলায় তলিৰ তলৰ ফুটাইদি বা হলবিলাকেদি পানী নোলায় তেতিয়ালৈকে আপোনালোকে পানী দি থাকিব ধৰ যিদিনা পানী দিলে ভালকৈ পানী দিলে আৰু যেতিয়ালৈকে নুশুকায় তেতিয়ালৈকে আপোনালোকে আৰু পানী দিব নালাগে বেছিকৈ পানী দিলে শিপা শিপা মৰি শিপা গেলি যাব পাৰে গতিকে আপোনালোকে যেতিয়া যেতিয়া শুকাই শুকাব বা ধৰিব পাৰিব যে শুকাইছে তেতিয়া আপোনালোকে পানী দিব গতিকে এইখিনিয়ে যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক কৰক শ্বেয়াৰ কৰক ছাবস্ক্ৰাইব কৰক আৰু লগতে বেলাইকেনটো ডবাই দিয়ক you <clears throat>